Hi guys, good evening. Apunalukok punor ba munutun eta blog le swagatam janaisu. Aru hokoluke harodiyo durgotsobor mohanostomi bohut bohut khubesha gyapon korisu. Aru etia dekhise eya eveningote video tu start kori disu aru dress pati pinhi tu ready huwai nai puja sabole karone. Asolte khana banai asilu khana tu banai meli jao papa hot ase jehetu. Papa na jay aru sabole kane ami ma hotor logote jam. Bohutu jabo aru olop pasote. Etia khana sana banai ajori hoi golu tarpisote সাবলে যাম আজি ফেমিলি লগত সাম পূজা কালিটো হস্তমি হেয়া মাইনা মই বো আৰু ধুনু গৈছিল দেগাঁও চালুকে আপোনালোকক হেয়া ভিডিওটো দিলুয়ে জি হকলে চাইছে সাগে নিশ্চয় গম পাইছে আৰু আজি আপোনালোকক জুহাটৰ পৰাই দেখাম আৰু আৰু লগতে গুটে ফেমিলিও থাকিম আমি ঠিক আছে তেনহলে আজি ব্লগটো চাই থাকক যদি ভাল লাগে লাইক এটা কমেন্ট কৰি জনাবলৈ নাপাহৰিব ফলে আহি পালোহি জুহাট তৰাজান এয়া তৰাজানৰ পূজা মণ্ডপ এয়া দেখিছে এইয়া আমি গৈছো বৰালি সাইডত গাড়ী কোড পার্কিং কৰিব পাৰো চাই লওঁ বাৰু আপোনালোকক দেখাই আছো চাই থাকিব ভিডিওটো কিখনকে কন্টিনিউ কৰি থাকিব Guys, এফালে গাড়ী পার্কিং কৰি লোৱা হৈ গল এটো আপোনাৰ সিধা সিধা যায় মিঠা পুখৰী ফালে এতিয়া আমাৰ এখিনতে পার্কিং কৰি ললা জেনে তেনে পাইছি মানে ভিৰ হৈছে না হয় মানে আজি বহুত মানুহ আৰু এতিয়া গৈ থাকো আমাৰ মাহটো সববু আহিলে বলে এফালে মাইনা মা আৰু দুনু ঠিক আছে আপোনালোকক দেখাই দিছো সাইডে গৰালি ওচৰ এখন নিৰ্মল চাৰিআলি পাইছোহি এতিয়া ডাইৰেক্ট যাম গৰালি এফালে বহুত মানুহ সফল মই একদম ওপৰলৈ কৰি ৰাখাইছো কেমেৰাটো ये बड़ी अच्छी बात कही आप देखि बोले तो ভালই লাগিছে না আহি আছো আর আপোনালোকক দেখাই দি কি মাহত ব্লক করুঙ্গে এতিয়া ঠিক আছে চাই থাকো কেন মানে এফালে আমা দেহা মানুহত ব্লক পাই গলু ও গুখাই মানে তো ও বেলুন গো আ বেটা বটু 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 বটু
খালি গান লগাব লাগে মা হট কর গল দেলে খাই দে এই মা হট বহি আছে বহি বলো জায়গা পাই গছা দে দক সোফা পাই রতে মানে আমি এতিয়া মণ্ডপ খোলা আহি আছো মাহত সেইখিনিতে ৰখিছে মানে সিহঁতি চাই মেলি আহিলেগে সিহঁতক সেইখিনিতে ৰখিবলৈ কৈছে যাওঁতে এনেকৈ লগতে গুচি যাম আৰু আপোনালোকক দেখাই আহোঁ আৰু ময়ো চাওঁ এবাৰ কেনেকুৱা দেৱী মা আনিছে যোৱা বছৰটো আপোনালোকক দেখাইছিলোঁ চাই থাকক সেইফালে ইমান ধুনীয়া ছোৱালী দুজনীমান গৈ আছে দেখিছেনে ঠিক আছে আপোনালোকক দেখাই থাকোঁ বাৰু দিয়ক চাই থাকক বাহিৰলৈ ওলাই আহিছোঁ বহুত ধুনীয়া লাগিছে দেৱী মাৰ মূৰ্তিভাগ আৰু বেছি টাইম ৰ'বলৈ দিয়া নাই মানে চি আৰ পি এফৰ মানুহে পূৰা হোষ্টেল বজাই আছে মানে বাহিৰলৈ ওলাই যাবলৈ আৰু এইখিনিত মই আৰু বেছি ইমান ভিডিঅ' কৰি নাথাকোঁ কাৰণ পূৰা গান বাজি আছে কপিৰাইট লাগি যাব পাৰে সেইটো কাৰণে আকৌ গৈ থাকোঁ আপোনালোকক অলপ দেখাম আৰু ঠিক আছে চাই থাকক ভিডিঅ'টো গাইজ আমি এতিয়া আহি আছোঁ সেই ৰাস্তাতে আছোঁ এতিয়া গৈ আছোঁ আৰু মানুহ বহুতে ভাল লাগিলে ঘৰৰ মানুহখিনিৰ লগত চোৱা মজাটোৱেই বেলেগ আচলতে কাইলৈও তেনেকৈ আহিম কাইলৈ কাৰ লগত আহোঁ চাই লওঁ বাৰু কোন কোন আহে আপোনালোকক দেখাম বাৰু ঠিক আছে সেইফালে মাহঁত যায়গৈ আৰু এতিয়া এই মিঠাপুখুৰীৰ ফালেদি আমি যাওঁগৈ সেইফালে আপোনাৰ গাড়ী পাৰ্কিং কৰা আছে আকৌ কাইলৈ আহিম কাইলৈ নৱমী ইয়াতে দেখাম বাৰু ঠিক আছে এতিয়া গৈ থাকোঁ আৰু আপোনালোকৰো কেনেকুৱা লাগিলে জনাব আজিৰ ভিডিঅ'টো ঠিক আছে আকৌ লগ পাই আছোঁ বাৰু গাইজ আমি আহি এয়া গাড়ীত বহি ল'লোহি এতিয়া আহি আছোঁ ঘৰলৈ